আজি বিজেপিত মহাযোগদান। রাজ্যের রাজনীতিত নতুন আলোড়নের সৃষ্টি করে আজি বিজেপিত যোগদান করবলে সাজু হয়েছে কেবাগৰাকীও নেতায়। বিরোধী দল কংগ্রেসের নেতার সদৌম ছাত্র সন্থার প্রাক্তন সভাপতিও আছে এই তালিকাত। লোকসভা নির্বাচনের পূর্বে আজি বাজপেয়ী ভবনত গেরুয়া বহন পিঁধিব কেবাগৰাকীও নেতায়। বিজেপিত যোগদান করব কা আন্দোলনের অন্যতম নেতা তথা আসুর প্রাক্তন সভাপতি দীপাঙ্ক কুমার নাথে। কা বিরোধিতা করা দীপাঙ্কয় কা বলবৎ করা বিজেপি দলত আজি যোগদান করব। দীপাঙ্ক নাথর উপরি আজি বিজেপিত যোগদান করব কংগ্রেসের প্রাক্তন মন্ত্রী বিস্মিতা গগৈয়ে। ইতিমধ্যে দলের সভাপতি ভূপেন বরালৈ পদত্যাগ পত্র প্রেরণ করেছে বিস্মিতায়। বিজেপিত যোগদান করব কংগ্রেসের যুব নেত্রী অঙ্কিতা দত্তয়। আসুর প্রাক্তন শিক্ষা সম্পাদক প্রকাশ দাসেও পিঁধিব গেরুয়া বহন। অসম জাতীয় পরিষদ চমুকৈ অজাপর নেতা চিত্তরঞ্জন বসুমতারী আর প্রাক্তন আপর নেতা কমল কুমার মেধিয়েও যোগদান করব বিজেপিত। কেবাগৰাকীও সদস্য সমর্থকক লগত লৈ বিজেপিত যোগদান করব এই কেইগৰাকী নেতায়। বিজেপিলৈ আজি কোন কোন নেতা মহাযোগদানের খবর আপনার জানাই আছো। আনফালে গ্রাফিক্যালি আমি আপনার দেখাই গেছো কোনে কোনে আজি যোগদান করব বিজেপিত। বিস্মিতা গগৈ প্রাক্তন কংগ্রেসের মন্ত্রী, তেখেতেও বিজেপিত যোগদান করব। অঙ্কিতা দত্ত যুব কংগ্রেসী নেত্রী, তেখেতেও আজি বিজেপিত যোগদান করব। তিন বজার লগে যোগদান কার্যসূচী আরম্ভ হব। দীপাঙ্ক কুমার নাথ আসুর প্রাক্তন সভাপতিও যাব আজি বিজেপিলৈ। গেরুয়া বহন পিঁধিব প্রকাশ দাস, আসুর প্রাক্তন শিক্ষা সম্পাদক হিসাবে তেখেত আছিল, লগতে আছিল উপদেষ্টাও চিত্তরঞ্জন বসুমতারী। অজাপর এইগৰাকী নেতাও যাব বিজেপিলৈ। আনহাতে প্রাক্তন আপর নেতা কমল কুমার মেধিও যাব বিজেপিলৈ। বহু জল্পনা কল্পনা বিতর্ক সমালোচনার পিছত অবশেষত আজি আনুষ্ঠানিকভাবে বিজেপিত যোগদান করব আসুর প্রাক্তন সভাপতি দীপাঙ্ক কুমার নাথে। নাগরিকত্ব সংশোধনী আইন চমুকৈ কার বিরুদ্ধে চলা আন্দোলনের অন্যতম গুড়ি ধরুতা এগৰাকী দীপাঙ্ক কুমার নাথে যোগদান করব অসমত কা বলবৎ করা বিজেপি দলত। দীপাঙ্ক কুমার নাথর বিজেপি গমনের বাতরি নিশ্চিত হওয়ার পিছতে সমগ্র রাজ্যত হয়েছে এটা তীব্র প্রতিক্রিয়া। আসুর মজিয়ার পুনে পুনে বিজেপিত যোগদান কার্য সহজভাবে লোবরা নাই রাজ্য একাংশ লোকে। দীপাঙ্ক নাথর এই কাণ্ডক সোশিয়াল মিডিয়াত তীক্ষ্ণ ভাষায় সমালোচনা করা দেখা গেছে। দীপাঙ্ক নাথে এনেদরে রং সলুয়া কাণ্ডক সহজভাবে লোবরা নাই একালর সতীর্থ আর কনিষ্ঠ আশুকর্মী। আসুর নীতি আদর্শক জলাঞ্জলি দি চোং সলুয়া কার্যক কঠোরভাবে সমালোচনা করা হয়েছে সামাজিক মাধ্যমত। উল্লেখ করি এইখিনিতে কা আন্দোলনের পিছত গঠন হওয়া জাতীয় পরিষদের জন্মর আড়তো জড়িত আছিল দীপাঙ্ক নাথ। লুরিণজ্যোতি গগৈর সঙ্গে নতুন বিকল্পর রাজনৈতিক দল গঠনের কুচকাওয়াজত আগভাগ লৈছিল দীপাঙ্ক কুমার নাথে। কিন্তু লুরিণজ্যোতি গগৈয়ে আসু ত্যাগ করলেও শেষ মুহূর্তত আসুতেই থাকি যায় দীপাঙ্ক নাথ। আর 2022 চনের ডিসেম্বরত আসু ত্যাগ করে দীপাঙ্কয়। আর তেতিয়ারপরাই দীপাঙ্ক বিজেপিলৈ যাব বলে চর্চা চলি আছিল। আর অবশেষত আজি বিজেপিত যোগদান করব দীপাঙ্ক কুমার নাথে। সর্বত্র প্রতিক্রিয়া এই বিষয়টুক অব্যাহত আছে। আমি সতীর্থ সাংবাদিক বীরিণ সি কুমার ডেকার ওসর যাম, এই মুহূর্তে আর বিষয়টি সন্দর্ভত আমাক জানাব। বিজেপিত যোগদান করার প্রাক মুহূর্ত এই মুহূর্ত মূল আছে দীপাঙ্ক নাথ, আর মানে আজি তেওঁৰপৰা কিছু কথা জানিব খুঁজিম। প্রথমতে আপনার আগতীয়াকৈ আসলতে স্বাগতম জানাইছো যে আপনি কাইলৈ এটা রাষ্ট্রীয় দলত যোগদান করব। হঠাৎ এই বিজেপি যোগদান করার বিষয়টুক আপনি কি কব প্রথম প্রতিক্রিয়া হিসাবে, যে কেনে ধরনের মনলৈ আহিল বা কি ধরনের কথা প্রস্তাবর বাবে আসলতে বিজেপিলৈ আপনি গমন করব? প্রথম কথা, মই 30 বছর সদৌ অসম ছাত্র সন্থার কেন্দ্রীয় সমিতিত
বিভিন্ন পদবীত মই কার্যনির্বাহ করেছিল আর অসম সম্পর্কত এটা দীঘলিয়া সময় মই অনুধাবন করব পাৰিছিলোঁ যে অসমৰ সমস্যা আৰু কিদৰে অসমৰ উন্নয়নৰ দিশত বিষয়বোৰ আগবঢ়াই লৈ যাব পাৰি সকলো কথা মই বিশেষভাৱে মই এটা সংগ্ৰামী সত্তাৰ জৰিয়তে যেতিয়া আগবাঢ়ি আহিছিলোঁ গতিকে মই এটা অনুধাবন কৰিছিলোঁ আৰু পৰৱৰ্তী পৰ্যায়ত মই যেতিয়া সদৌ অসম ছাত্ৰ সন্থাৰ পৰা অৱসৰ ললোঁ এক বছৰ হৈ গ'ল এবছৰ মই অৱসৰ গ্ৰহণ কৰাৰ যোৱা ডিচেম্বৰ মাহতে এবছৰ হৈ গৈছে গতিকে কিছুদিন কাৰণ দীঘলীয়া সময় মই ঘৰৰ লগত যিহেতু জড়িত নাছিলোঁ গতিকে মই সেইকাৰণে একো কাম কাজৰ লগত বিশেষকৈ জড়িত হৈ থকা নাছিলোঁ এতিয়া মই এটা সিদ্ধান্ত লৈছোঁ যে বিজেপি দলত যোগদান কৰিম অহা কাইলে তেনে এক ব্যৱস্থা গ্ৰহণ কৰা হৈছে গতিকে অসমৰ ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ আৰু অহাকালি মই সকলো কথাৰ উত্তৰ দিবৰ কাৰণে আপোনালোকৰ লগত যোগাযোগ ৰাখিম কালি দিনত আপোনালোকৰ লগত আৰু কোন কোন যোগদান আপোনালোকৰ সেই সময়ৰ যি নেতৃত্ব বহন কৰা আৰু কোন কোন যোগদান কৰা মানে সম্ভাৱনা আছে কালি দিনত মই এতিয়ালৈকে সদৌ অসম ছাত্ৰ সন্থাৰ এগৰাকী সদ্য প্ৰাক্তন উপদেষ্টা প্ৰকাশ দাস আৰু এটা সময়ত সদৌ অসম ছাত্ৰ সন্থাৰ আমাৰ সতীৰ্থ আছিল এটা সময়ত কেন্দ্ৰীয় সমিতিৰ দায়িত্বটো আছিল ফণি পাঠক আমি তিনিগৰাকীয়ে ইতিমধ্যে কথা বতৰা পাতিছোঁ আৰু তাৰ বাহিৰে আৰু কোন আহিব নাহিব তেনেকুৱা কথা মই বিশেষভাৱে নাজানো আৰু লগত কেন্দ্ৰীয় সমিতিৰ প্ৰায় আৰু পাঁচগৰাকীমান কেন্দ্ৰীয় সমিতিৰ প্ৰাক্তন সদৌ অসম ছাত্ৰ সন্থাৰ বিভিন্ন বিষয়বাব লৈ কাৰ্যনিৰ্বাহ কৰা তেনে ব্যক্তিয়ে দলটোত যোগদান কৰাৰ কথা আছে তে সকলো কথাৰ অহাকালি আপোনালোকক পুংখানুপুংখৰূপে জনাবলৈ সক্ষম হ'ম শেষত এটা কথা সুধিব বিচাৰিছোঁ যিহেতু বিজেপি দলত যোগদান কৰিব চৰকাৰে হওক বা দলে হওক বিভিন্ন ধৰণে কেতিয়াবা ধৰক ৰাইজৰ অহিত চিন্তা কৰা কিছু ধৰক সিদ্ধান্ত লওক সেই সময়ত আপোনাৰ সেই প্ৰতিবাদী সত্তাটো পূৰ্বৰ দৰে থাকিবনে মই কৈছোঁ নহয় যে মই 30 বছৰীয়া এটা সংগ্ৰামী যাত্ৰা তাৰপিছত মই অৱসৰ ললোঁ অৱসৰ লোৱাও একবছৰ হ'ল এতিয়া সকলো কথা চালি জাৰি চাই আৰু মোৰ বিবেকক সুধি মই এটা সিদ্ধান্তত উপনীত হৈছোঁ গতিকে অসমৰ ৰাইজে দেখিব আৰু অসমৰ ৰাইজৰ আশীষ লৈ ভৱিষ্যতৰ দিনত কাম কাজ কৰি যাম বুলি মই দৃঢ়প্ৰতিজ্ঞ নিশ্চয় ধন্যবাদ জনাইছোঁ এয়া আছিল দীপাংকৰ নাথৰ প্ৰথম প্ৰতিক্ৰিয়া আৰু যিহেতু আৰু আজি নিশাটোৰ পাছতে আৰু এটা নিশা আছে তাৰ পিছতে তেওঁ যোগদান কৰিব বিজেপি দলত আৰু তেতিয়া তেওঁ কাইলৈ যিহেতু সকলোখিনি স্পষ্ট কৰিব যে ৰাইজে তেওঁলোকৰ পৰা কি ধৰণৰ আশা কৰিছিল বা কৰিব সেই সকলোখিনি উত্তৰ যিহেতু তেওঁ কাইলৈ দিম বুলি কৈছে গতিকে অনাগত দিনত দীপাংকৰ নাথে আচলতে বিজেপি দলত থাকি ৰাইজৰ হিতৰ বাবে কেনেধৰণৰ কাম কৰে সেই সকলো ক্ষেত্ৰতে সকলোৱে দৃষ্টি ৰাখিব আনফালে নাম নোলোৱাকৈয়ে প্ৰাক্তন আসন এটা কটু সমালোচনা কৰিছে লুৰিণজ্যোতি গগৈয়ে কাৰ বিৰোধিতা কৰা লোকে যদি কা জাপি দিয়া দলটোৰ ওচৰত ব্যক্তিগত স্বাৰ্থৰ বাবে চুচৰি নেগুৰ পেলাই যোগদান কৰে তাতকৈ লাজ লগা কথা একো নাই মানুহৰ নিজৰ ব্যক্তিগত স্বাৰ্থ পূৰণ কৰা বিভিন্ন ধৰণৰ মানুহ বিভিন্ন সময়ত জাতিটোত ওলাইছে এটা সময়ত জাতীয় জীৱনত ভগৱানৰ পিছতে তেওঁলোকক মহাপুৰুষৰ বা জাতিৰ মানে কান্ধাৰী বুলি জাতিৰ জাতীয়তাবাদৰ অতি শক্তিশালী সেনাপতি বুলি ভবা মানুহেও জাতিক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছিল এটা সময়ত কাৰ বিৰোধিতা কৰিছিল কা কিয় বিৰোধিতা কৰিছিল সকলোৱে স্পষ্ট যেনে কা জাপি দিয়া দলটোৰ যদি প্ৰতি যদি মানুহে নিজৰ ব্যক্তি স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে তেওঁলোকক যদি চুচৰি নেগুৰ পেলাই তেওঁলোকৰ লগত চামিল হয়
তেতিয়া মই ভাবু যে তাতকৈ আৰু লাজ লগা দুৰ্ভাগ্যজনক কথা একো থাকিব নোৱাৰে আজি যদি মই জাতিটো বিশ্বাসঘাতকতা প্ৰতাৰণা কৰি মই মোৰ নিজৰ মই নিজে আইনৰ সন্মুখত নিজে থিয় হ'ব পাৰিম নে নোৱাৰিম মোৰ পুত্ৰ সন্তানে ভৱিষ্যতৰ দিনসমূহত বা আমাৰ উত্তৰ পুৰুষে আমাৰ ল'ৰা ছোৱালী নাতি পৰিণাতিয়ে আমাক কি বুলি ক'ব কি বুলি অভিহিত কৰিব বিশ্বাসঘাতক বুলি ক'ব ঠক প্ৰবঞ্চক দালাল বুলি ক'ব গতিকে মই ভাবোঁ যে আমি নিজে নিজকে এছেছমেণ্ট কৰাৰ প্ৰয়োজন লোকসভা নিৰ্বাচনৰ আগমুহূৰ্তত বিৰোধীয়ে যিমানেই খোপনি পোতাৰ চেষ্টা কৰিছে সিমানেই যেন পিটনিত পোত যাব ধৰিছে কংগ্ৰেছ দলটোক শক্তিশালী কৰিবলৈ ৰাহুল গান্ধীয়ে অসমত আঠ দিন ধৰি ন্যায় যাত্ৰা কৰি যোৱাৰ পিছতে নৈৰ গড়াৰ দৰে এতিয়া কংগ্ৰেছৰ ভেটি খহিছে আজি বিজেপিত যোগদান কৰিব কংগ্ৰেছ নেত্ৰী বিস্মিতা গগৈ আৰু অংকিতা দত্তই ইতিমধ্যে শনিবাৰে দলৰ সভাপতি ভূপেন বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰি কংগ্ৰেছৰ সকলো পদ ত্যাগ কৰিছে বিস্মিতা গগৈয়ে ব্যক্তিগত কাৰণ দৰ্শাই বিস্মিতাই পদত্যাগ কৰিছে 2011 চনত বিধানসভা নিৰ্বাচনত জয়ী হৈছিল বিস্মিতা 2011-2016 খুমটাই সমষ্টিৰ বিধায়িকা আছিল বিস্মিতা গগৈ 2015 চনত এবছৰৰ বাবে সাংস্কৃতিক মন্ত্ৰী আছিল বিস্মিতা 2018 চনত অল ইণ্ডিয়া মহিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদিকাও আছিল তেখেত ভাৰত জোৰো ন্যায় যাত্ৰাৰ সময়ত নিষ্ক্ৰিয় দেখা গৈছিল বিস্মিতা গগৈক প্ৰাক্তন কেবিনেট মন্ত্ৰী জীৱকান্ত গগৈৰ তেখেত বোৱাৰী কংগ্ৰেছৰ তিনিবাৰৰ বিধায়ক তথা বিধানসভাৰ অধ্যক্ষ আছিল প্ৰয়াত জীৱকান্ত গগৈ আৰু বিষয়টোক লৈ ভূপেন বৰাও মন্তব্য কৰিছে যে বিস্মিতা গগৈ বহুদিনৰ পৰা নিষ্ক্ৰিয় হৈ আছে সেই বিষয়টোক লৈ তেওঁ অজ্ঞাত বুলিও মন্তব্য কৰা দেখা গৈছিল কিন্তু লোকসভা নিৰ্বাচনৰ আগমুহূৰ্তত এয়া যিমানেই বিৰোধীয়ে খোপনি পুতিছে সিমানেই পিটনিত পোত যাব ধৰিছে যেন কংগ্ৰেছ এবাৰ খবৰ অংকিতাৰ কংগ্ৰেছত ন্যায় নাপায় অৱশেষত দল ত্যাগ কৰিছে অংকিতা দত্তইও আনুষ্ঠানিকভাৱে কংগ্ৰেছ ত্যাগ কৰি আজি বিজেপিত যোগদান কৰিব অংকিতা দত্তই দীৰ্ঘদিন ধৰি কংগ্ৰেছ হাইকমাণ্ডৰ পৰা ন্যায় বিচাৰি বঞ্চিত হৈছিল প্ৰাক্তন মন্ত্ৰী অঞ্জন দত্তৰ কন্যা অংকিতা বৰং নিৰ্যাতনৰ ন্যায় বিচাৰিবলৈ গৈ দলৰ পৰা নিলম্বিত হৈছিল ছবছৰৰ বাবে অংকিতা দত্ত ভাৰত জোৰো ন্যায় যাত্ৰাৰ সময়ত শিৱসাগৰৰ আমগুৰিত ৰাজনৈতিক ন্যায় বিচাৰি ৰাহুল গান্ধীক সাক্ষাতৰ বাবে কান্দি কান্দি প্ৰতিবাদো কৰিছিল যুৱ কংগ্ৰেছৰ প্ৰাক্তন সভানেত্ৰী অংকিতাই কিন্তু ৰাহুল গান্ধীৰ সাক্ষাৎ নাপাই কান্দোনত ভাগি পৰিছিল অংকিতা ৰাহুল গান্ধীৰ পৰা ন্যায় পাব বুলি আশাবাদী আছিল অংকিতা দত্ত কিন্তু কংগ্ৰেছৰ মজিয়াত ন্যায়ৰ মুখ নেদেখিলে অংকিতাই নিজৰ স্থিতিত অটল থাকি নিজকে মনে প্ৰাণে কংগ্ৰেছী বুলি দাবী কৰিছিল অংকিতা দত্তই যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিয়ে চলোৱা শাৰীৰিক আৰু মানসিক নিৰ্যাতনৰ বিৰুদ্ধে ক্ষোভ উজাৰি কংগ্ৰেছৰ পৰা নিলম্বিত হৈছিল অংকিতা দত্ত আৰু উল্লেখ কৰিম প্ৰাক্তন মন্ত্ৰী অঞ্জন দত্তৰ কন্যা হিচাপে আমগুৰিৰ উত্তৰাধিকাৰী হৈ কংগ্ৰেছলৈ আহিছিল অংকিতা অৱশেষত কংগ্ৰেছ ত্যাগ কৰি গেৰুৱা বসন পিন্ধিবলৈ সাজু হৈছে আজি অংকিতা দত্ত হয়তো 22 নহলে 23 ৰাজনীতি দলৰ পৰিৱৰ্তন কৰিব সেইটো মানে ইটছ কমপ্লিটলি ফল্চ বুলি মই ক'ব বিচাৰোঁ আপোনাৰ আগৰ বহু নেতাই কিন্তু এনেকুৱাকেই কৈ গৈছিলে যে মিছা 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 সেইকাৰণে মই মানে এই বিষয়ে মোৰ মন্তব্যই ইমান দিন দিয়া নাছিলোঁ আজি মানে আই থিংক আজি ফাৰ্ষ্ট টাইম মই এইটো স্পষ্টকৈ মিডিয়াৰ আগত কৈছোঁ যে মই কংগ্ৰেছত জইন মানে কংগ্ৰেছৰ বাহিৰে মই কোনো পাৰ্টিতে নাযাওঁ লাগিলে ৰাজনীতিয়ে নকৰোঁ বিকজ অকল সেই বুলিয়ে নহয় দুটা কথা আছে মানুহে আপোনাক ল'ব বিচৰা নাই নে আপুনি যাব বিচৰা নাই অফাৰ আছিলে নাই একদম এইটোতো যদি স্পষ্ট হয় তেতিয়া বেছি ভাল পাম আছিলে তেনেকুৱা বহুত বাৰ মোৰ লগত যোগাযোগো হৈছিলে আৰু তেখেতলোক বহুত পাৰ্চিষ্টেণ্টো হয় বিস্মিতা অংকিতাৰ বিজেপি গমনক লৈ শ্লেষাত্মক প্ৰতিক্ৰিয়া APCCৰ সভাপতি ভূপেন বৰাৰ অংকিতা দত্তৰ বিজেপি গমনক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বৰাই অংকিতা দত্তৰ এতিয়া আমাৰ দলৰ সৈতে কোনো সম্পৰ্ক নাই
অঙ্কিতাক ছবছৰলৈ বহিষ্কৃত কৰা হৈছে। বিজেপিৰ সৈতে লগ হৈ আমগুৰিত ৰাহুল গান্ধীৰ ভাৰত জোৰৰ ন্যায় যাত্ৰা বেয়া কৰিব বিচাৰিছিল বিস্মিতা গগৈও বহুদিন দলৰ সৈতে সম্পৰ্ক ৰখা নাই। এই মন্তব্য যেতিয়া ভূপেন বৰাক সোধা হৈছিল বিস্মিতা আৰু অংকিতা দল ত্যাগ কৰি তেওঁ বিজেপিলৈ যাবলৈ ওলাইছে তেওঁলোক সেই ক্ষেত্ৰত এ পি চি চিৰ সভাপতিগৰাকীয়ে এই মন্তব্য কৰিছে। আমি আগবঢ়াম অংকিতা দত্ত আমি এক্সপেল কৰা আছে পাৰ্টিৰ পৰা গতিকে এক্সপেল কৰাৰ পাছত আকৌ কংগ্ৰেছ কেনেকৈ হ'ব আৰু তেওঁ ৰাহুল গান্ধীৰ যাত্ৰা প্ৰতিৰোধ কৰিবৰ কাৰণে বিজেপিৰ লগত মিলি পুলিচ লৈ পেলাই কাম কৰিছে গতিকে আমাৰ বুলি কিয় কৈছে আপোনালোকে বিস্মিতা গগৈটো এতিয়া ক'বলৈ বেয়া আৰু মোৰ নিজৰ ভণ্টিৰ নিচিনা মই ইমান ডিটেইলছত যাব বিচৰা নাই অসমৰ ৰাইজেও জানে সকলোৱে সব কথাই আপোনালোকে জানে তেওঁক মই সভাপতি হোৱাৰ পিছত মহিলা কংগ্ৰেছৰ সভাপতি হ'বৰ কাৰণে প্ৰস্তাৱ দিছিলোঁ মই নেজানো জইন কৰিব নকয় কিন্তু মই কথাটো কৈছোঁ মই বিস্মিতা গগৈক সভাপতি হোৱাৰ পাছত ৰাজীৱ ভৱনতে মই মাতি আনি কৈছিলোঁ যে মই তুমি অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী হোৱাটো বিচাৰোঁ আমি একেলগে কাম কৰোঁ তেতিয়া মোক কৈছিলে যে দাদা মই দুবাৰ বৰ বেয়াকৈ হাৰিলোঁ মোৰ ডিফাৰেঞ্চটো বহুত ডাঙৰ গতিকে মই মানে অলপ হতাশ মোৰ সেনেকৈ মোক কোৱাৰ পাছত তেতিয়া নিজেই হতাশ বহুত তেতিয়া মই কৈছিলোঁ আমিতো চবেই হাৰিছোঁ আমি চবেই আকৌ জিকিব লাগিব তুমি কাম কৰা এনেকৈ মই তেওঁক কৈছিলোঁ কিন্তু তেওঁ ইমান বেছি সক্ৰিয়তা তাৰপিছত লোৱা নাই মই কিন্তু অসম মহিলা কংগ্ৰেছৰ সভানেত্ৰী ল'ব লাগে বুলি তেওঁক কৈছিলোঁ আনফালে যোগদানক লৈ এতিয়া কি ক'লে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই সেই বিষয়টো আপোনাক আগবঢ়াব বিচাৰিম ভৱেশ কলিতাই বিষয়টো সংক্ৰান্তত ইতিমধ্যে মন্তব্য কৰিছে যে আৰু বহু আহিব আমি আগবঢ়াই লৈছোঁ তেখেতৰ মন্তব্যটো কাইলৈ আমাৰ এটা ডাঙৰ যোগদান আছে দলত ইতিমধ্যে আপোনালোক সকলো অৱগত যে বিভিন্ন দল সংগঠনৰ লগতে কংগ্ৰেছৰ পৰা কেইবাজনো সন্মানৰ ব্যক্তিয়ে আমাৰ লগত যোগদান কৰিব এই যোগদান প্ৰক্ৰিয়া আপোনালোক গম পাই যে যোৱা অক্টোবৰ মাহৰ পৰা চলি আছে আমাৰ মোৰ হাতত পৰামতে এক নম্বৰ আছে দীপাংকৰ নাথ দুই নম্বৰ আছে আমাৰ প্ৰকাশ দাস তিনি নম্বৰ আছে হেমন্ত দাস চাৰি নম্বৰ আছে আটাইতকৈ মানে আমাৰ সমষ্টিত যেতিয়া সোমাইছে ভূঁইবালা পঞ্চায়ত বুলি কয় 99% পঞ্চায়ত সেইখন মুছলিম পঞ্চায়ত ডমিনেটেড মাইনৰিটি আৰু তাৰ পঞ্চায়ত সভাপতিজন জইন কৰিব কংগ্ৰেছৰ 99% ভূঁইবালা পঞ্চায়ত এই বালিসত্ৰৰ ওচৰত এতিয়া ৰঙিয়াত সোমাল আগতে হাজো সমষ্টি আছিলে তাৰ পঞ্চায়তৰ সভাপতি আছিলে কংগ্ৰেছত গিয়াছুদ্দিন আহমেদ তেওঁ যোগদান কৰিব এইপিনে আহিব আমাৰ বিস্মিতা গগৈ ডাঙৰীয়া তাৰপিছতে যুৱ কংগ্ৰেছৰ নেত্ৰী যে আছিলে অংকিতা দত্ত আৰু আছে ক'লো তেওঁৰ নামটো আহিব নাই আহিব বোলে কমল মেধিও আহিব নেকি নাই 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 কমল মেধি নাই দেই ইতিমধ্যে আমি ভৱেশ কলিতাৰ সেই মন্তব্য শুনিলোঁ বিপুল বৰ্মন আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে সামগ্ৰিক গোটেই বিষয়টোৰ সংক্ৰান্তত বিপুল বৰ্মনৰ পৰা আমি আপডেটছ ল'ব বিচাৰিছোঁ বিপুল আজি 3 বজাত এটা মহাযোগদানৰ কাৰ্যসূচী আৰু সেই বিষয়টোৰ সংক্ৰান্তত আমি কথা পাতি আছোঁ আপোনাৰ পৰা আৰু শেহতীয়া জানিম চাওক কৃপাঞ্জল শাসকীয় দললৈ বিভিন্ন ব্যক্তি আগমন এইটো নতুন কথা নহয় ইয়াৰ আগতো যেতিয়া অসম গণ পৰিষদ দলৰ চৰকাৰ আছিল তেতিয়া সৰু অসম ছাত্ৰ সন্থাৰ পৰা সৰ্বানন্দ সোণোৱালে জইন কৰিছিলে তেতিয়া প্ৰফুল্ল কুমাৰ মহন্ত অসমৰ মুখ্যমন্ত্ৰী আছিলে 1998-99 ঘটনা তাৰপিছত লোকসভা নিৰ্বাচনত অংশগ্ৰহণ কৰিছিলে আৰু তাৰ পৰৱৰ্তী সময়ত তৰুণ গগৈ যেতিয়া অসমৰ মুখ্যমন্ত্ৰী আছিল তেতিয়া অপূৰ্ব ভট্টাচাৰ্য হত বা দুৰ্গাদাস বৰুৱাহঁতে তেতিয়া অসম গণ পৰিষদৰ পৰা গৈ কংগ্ৰেছত যোগদান কৰিছিলে আৰু এতিয়া শাসনত আছে বিজেপি এতিয়া কংগ্ৰেছৰ পৰা বহু ব্যক্তি ধাৱমান হৈছে আপোনাৰ বিজেপিলৈ ইতিমধ্যে যিখিনি ব্যক্তিৰ নাম ক'লে তাত অংকিতা দত্ত আছে আৰু বিস্মিতা গগৈ আছে এতিয়া ভূপেন কুমাৰ বৰাই যিটো ইণ্টাৰভিউ সেই ইণ্টাৰভিউটো ল'বৰ সময়ত তেখেতে কৈছিলে যে বিস্মিতা গগৈ এতিয়া আমি নিজেই তেখেতক মীৰা বৰঠাকুৰৰ আগত মহিলা কংগ্ৰেছৰ সভানেত্ৰী পদটো যাচিছিলোঁ কিন্তু তেখেতে দুবাৰ পৰাজয় বৰণ কৰিছিলে মৃণাল শইকীয়াৰ লগত বহুত ডিফাৰেঞ্চ আছিলে কাৰণে হতাশ হৈছিলে আৰু সেইকাৰণে তেখেতে দলৰ পৰা অকণমান আঁতৰি আছিলে বা দলৰ কাম কাজ কৰা নাছিলে আৰু তাৰোপৰি অংকিতা দত্তক 6 বছৰৰ কাৰণে দলৰ পৰা বহিষ্কাৰ কৰিছে গতিকে অংকিতা দত্ত পুলিচ বা বিজেপিৰ সহযোগত ভাৰত জোৰ ন্যায় যাত্ৰা ৰাহুল গান্ধীৰ যাত্ৰা আমগুৰিত ব্যাঘাত জন্মাবলৈ চেষ্টা কৰিছিলে গতিকে তেওঁ আমাৰ নহয়
গতিকে এনেধৰণৰ মন্তব্য দিছিলে ভূপেন কুমাৰ বৰাই গতিকে এতিয়া আমি দেখিছোঁ যে যি ধৰণে মানুহৰ আগমন ঘটিছে বিজেপি দললৈ গতিকে শাসনাধিষ্ঠ দলৰ প্ৰতি বহু নেতাকৰ্মীৰ এই ধৰণৰ আকৰ্ষণ থাকেই মই আপোনাক বহুখিনি উদাহৰণ দিলোঁৱেই গতিকে আজি যিহেতু বিয়লি বিজেপি বৰ্তমান সময়ত যথেষ্ট দিল্লী দিশপুৰত বিজেপি চৰকাৰ আছে গতিকে এই বিজেপি চৰকাৰৰ প্ৰতি এনেধৰণে মানুহৰ যোগদান তেওঁলোকৰ ইচ্ছা বাঢ়িছে আৰু আজি যথেষ্টখিনি আজি যিখিনি নাম আমি ক'লোঁ যে বিস্মিতা গগৈ হওক বা ইয়াৰ উপৰি অংকিতা দত্ত বা আজি যদি আমি দীপাংকৰ নাথৰ কথা কওঁ বা সদৌ অসম ছাত্ৰ সন্থাৰ কেইবাজনো নেতা তেওঁলোকে যোগদান কৰিব গতিকে ইয়াৰ পিছত আকৌ এটা মেগা যোগদান আছে বুলি কৈছে গতিকে লোকসভা নিৰ্বাচন যিমানেই চমু চাপিছে সিমানেই দলবিলাকলৈ যোগদানৰ কাৰ্যসূচী কৃপাঞ্জল বৃদ্ধি হৈছে সৌ সিদিনা আমি দেখিছিলোঁ যে কংগ্ৰেছত আহিছিলে প্ৰবীণ বড়ো বা তাৰ উপৰি উদয়শংকৰ হাজৰিকা উদয়শংকৰ হাজৰিকাই বিজেপিৰ টিকটত লখিমপুৰ লোকসভা সমষ্টিৰ পৰা দুবাৰকৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি সেই সময়ত বিজেপিৰ ঢৌ নাছিলে তেতিয়াও 1.5 লাখ পৰ্যন্ত ভোট পাইছিলে সেইজন উদয়শংকৰ হাজৰিকাই কংগ্ৰেছত যোগদান কৰিছে তাৰপিছত হেমন্ত অধিকাৰী বৰচলা সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিলে তেওঁ আহি বিজেপিৰ পৰা আহি কংগ্ৰেছত যোগদান কৰিছে প্ৰবীণ বড়োই যোগদান কৰিছে তাৰপিছত আমি দেখিছিলোঁ ইমানুৱেল মুছাহাৰী বিজেপি ত্যাগ কৰি তেওঁ BPFত যোগদান কৰিছিলে গতিকে এই লোকসভা নিৰ্বাচন সন্মুখত যে এতিয়া যে আহিছে গতিকে তাৰ বাবে সমান্তৰালকৈ বিপুল বৰ্মন মিত্ৰজোঁটৰ তেওঁলোকৰ অগপলৈকো কাইলৈ যোগদানৰ কাৰ্যসূচী আছে 3 বজাৰ লগে লগে অগপ কাৰ্যালয়তো বৃহৎ যোগদান কাৰ্যসূচী আছে অপূৰ্ব কুমাৰ ভট্টাচাৰ্যে তাতে যোগদান কৰিব মিত্ৰ দলসমূহতো আনফালৰ পৰা যোগদান কাৰ্যসূচী চলি আছে হয় মই সেইটো কথাই কৈছোঁ যে ইমানুৱেল মুছাহাৰীয়ে তামোলপুৰ সমষ্টিৰ দুবাৰৰ বিধায়ক আছিলে 2011 চনত বিধায়ক হৈছিলে 2016 চনত বিধায়ক হৈছিলে সেইজন নেতাই BPFলৈ গ'ল এতিয়া অপূৰ্ব ভট্টাচাৰ্যই আগতে AGP আছিলে যেতিয়া তৰুণ গগৈ চৰকাৰ থাকোঁতে তেওঁ কংগ্ৰেছত যোগদান কৰিছিলে তেওঁ আকৌ ঘৰৰ ল'ৰা ঘৰলৈ উভতি যাব কাইলৈ যোগদান কৰিব অসম গণ পৰিষদ দলত গতিকে এই যে মই কৈছোঁ যে কংগ্ৰেছৰ পৰা BJPলৈ আহিছে BJPৰ পৰা কংগ্ৰেছলৈ গৈছে আকৌ কংগ্ৰেছৰ পৰা অসম গণ পৰিষদলৈ গৈছে BJPৰ পৰা আকৌ BPFলৈ গৈছে গতিকে এই লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত মনৰ পচন্দৰ দললৈ ধাৱমান হৈছে আৰু এই ধৰণৰ যোগদান কাৰ্যসূচী বা যোগদান পৰ্ব বৃদ্ধি হৈছে গতিকে কাৰণ কিয় সকলোৱে জানে যে এপ্ৰিল মাহতে লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব গতিকে অহা ফেব্ৰুৱাৰী মাহত অধিসূচনা জাৰি হ'ব মাৰ্চৰ পৰা নমিনেশ্যনৰ প্ৰক্ৰিয়াবিলাক আৰম্ভ হ'ব গতিকে মনোনয়ন প্ৰক্ৰিয়া মাৰ্চৰ আৰম্ভ হ'ব এপ্ৰিলত ভোট গ্ৰহণ হ'ব আৰু মে' মাহত ভোট গণনা হ'ব গতিকে ইয়াৰ বাবে ইতিমধ্যে যথেষ্ট তৎপৰ হৈ পৰিছে তেওঁলোকে অকল যোগদানেই নহয় শাসক বিৰোধী সকলোৱে যেনেকৈ কংগ্ৰেছে ভাৰত জোৰো ন্যায় যাত্ৰা আৰম্ভ কৰিছে সমান্তৰালকৈ BJPয়ে দেখিছে যে JP নাড্ডা আহিছে অমিত শ্বাহ আহিছে এতিয়া নৰেন্দ্ৰ মোদী আহিব গতিকে এইদৰে যিবিলাক হেভিৱেইট নেতা তেওঁলোকৰো অসম আগমন আৰম্ভ হৈছে গতিকে আজি এই দুটা বৃহৎ ৰাজনৈতিক দল এটা হ'ল BJP আৰু এটা আনটো হ'ল কংগ্ৰেছ তেওঁলোক এতিয়া প্ৰিয়ংকা গান্ধী আহিব উজনি অসমলৈ সমান্তৰালকৈ নৰেন্দ্ৰ মোদীয়ে ডেট এনাউন্স কৰিছে অসমত অহা গতিকে এই ধৰণৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এই ধৰণৰ শাসক বিৰোধী দল সমান্তৰালকৈ বিপুল বৰ্মন কিন্তু দীপাংক কুমাৰ নাথে BJPত ডাইৰেক্টলি জইন কৰা এই বিষয়টোক লৈ যথেষ্ট প্ৰতিক্ৰিয়া হৈছে সকলোতে সৰ্বত্ৰ চৰ্চিত হৈছে কা আন্দোলনৰ বিষয়টো এতিয়া যথেষ্ট প্ৰাসংগিক হৈছে দীপাংক কুমাৰ নাথক সকলোফালে মিশ্ৰিত প্ৰতিক্ৰিয়া দেখা গৈছে বিপুল চাওক ৰাজনীতিৰ সকলো সম্ভৱ কাৰণ কিয় কা আন্দোলনৰ সময়ত আজিৰ বহুত 1-2জন নেতাই সেই সময়ত আপোনাৰ কা আন্দোলনত লিপ্ত হৈছিলে লতাশিল খেলপথাৰলৈ গৈছিলে কা বিৰোধী শ্লোগান দিছিলে BJP বিৰোধী শ্লোগান দিছিলে আকৌ ৰাতিটোৰ ভিতৰতে তেওঁলোকে আকৌ আহি BJP হৈ গ'ল এই হিমন্ত শেখৰ যতীন বৰা তাৰ বিদ্যাসাগৰ এই যিবিলাক নাম ক'লে শেষেই নহ'ব গতিকে ৰাজনীতিত তেওঁলোকে মুঠ সলাই নেতাবিলাকে আৰু আজি দীপাংকৰ নাথে যেতিয়া আছুত আছিলে তেতিয়া তেওঁ কা বিৰোধী স্থিতি লৈছিলে তেওঁৰ ভাষণ উদাত্ত ভাষণ কৰিছিলে বা তেওঁ চৰকাৰৰ বিভিন্ন কাম কাজৰ সমালোচনা কৰি জুমুঠি পৰ্যন্ত দাহ কৰিছিলে এতিয়া BJPলৈ আহিছে তেওঁলোকে ক'ব যে কাখন ভাল হিন্দু বাংলাদেশী অহাটো ভাল গতিকে তেওঁলোকৰ সুৰ সলনি হ'ব আজি চাব বিয়লি ভাগত তেওঁ যিখিনি মন্তব্য দিব তেওঁ আকৌ আছুকে সমালোচনা কৰিব কাকে সমালোচনা কৰিব কাকে সমৰ্থন কৰিব গতিকে ৰাজনীতিত এই ধৰণৰ মতামত দিয়া আমি আগতেও দেখিছোঁ আৰু এয়া নতুন কথা নহয় কিন্তু তথাপিও দীপাংকৰ নাথৰ নিচিনা এজন লিডাৰ কাৰণ সদৌ অসম ছাত্ৰ সন্থাৰ তেওঁ সভাপতি আছিলে গতিকে তেওঁৰ নিচিনা এজন লিডাৰে আজি কা সমৰ্থন কৰা ভাৰতীয় জনতা পাৰ্টীক কা তেওঁ কা বিৰোধী গতিকে কেনেকৈ আহি যোগদান কৰিব এয়া কিন্তু এটা চিন্তিত বিষয় কাৰণ কিয় তেওঁৰ লগৰে সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ এতিয়া নিজৰ স্থিতিত অটল আছে আৰু তেওঁ আঞ্চলিকতাবাদী অসম জাতীয় পৰিষদ কৰি এতিয়া সভাপতি হৈ আছে গতিকে তেওঁলোকে কংগ্ৰেছৰ লগত বিলীন হৈ যোৱা নাই মিত্ৰতাহে কৰিছে গতিকে আগন্তুক লোকসভা নিৰ্বাচনত তেওঁলোকে ইণ্ডিয়া এলায়েন্সত থাকি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব আৰু দীপাংকৰ নাথে BJPলৈ আহিছে কেনেকৈ BJPলৈ আহিছে কি অংকত আহিছে তেওঁৰ ৰাজনৈতিক কি ইচ্ছা আছে কি পৰিকল্পনা আছে এয়া সময়ত জানিব পৰা যাব কিন্তু আজি বিয়লি
তেওঁ যিখিনি মন্তব্য থাকিব এই মন্তব্যখিনি যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব কৃপাঞ্জল নিশ্চয় বিপুল বৰ্মন ধন্যবাদ জনাইছোঁ আপুনি ফহিয়াই আটাইখিনি কথা এই মুহূৰ্তত জনাইছে আমি অপেক্ষা কৰিম সেই সময়লৈ বিয়লিৰ সেই তিনি বজাৰ সময়লৈ আমি অপেক্ষা কৰিম তাৰ পাছতে গোটেইখিনি কথা স্পষ্ট হ'ব আপুনি কোৱাৰ দৰে বিপুল ধন্যবাদ